এই মুহূৰ্তত ৰাজ্যৰ প্ৰায় 18খন জিলালৈ সতৰ্কবাণী দি কোৱা হৈছে যে বজ্ৰপাত গাজনি ধেৰেকনিয়াৰ প্ৰচণ্ড শীত নামি আহিব কোনকেইখন জিলালৈ এই মুহূৰ্ততে সতৰ্কবাণী দিয়া হৈছে সেয়া আমি কম গতিকে অনাগত দুদিনত প্ৰচণ্ড শীত নামি আহিব অসমলৈ এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আমি লৈ আহিছোঁ যে 18খন জিলাত বজ্ৰপাত গাজনি ধেৰেকনিৰ আৰু বৰষুণৰ সতৰ্কবাণী দিয়া হৈছে প্ৰচণ্ড বৰষুণ হ'ব পাৰে প্ৰচণ্ড শীত নামিব বুলি আগজাননী ৰাজ্যৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ এই জিলাকেইখন হৈছে দক্ষিণ শালমৰা গোৱালপাৰা কোকৰাঝাৰ ধুবুৰী লগত বৰপেটা বঙাইগাঁও নলবাৰী কামৰূপ দৰং ওদালগুৰি মৰিগাঁও নগাঁও হোজাই কাৰ্বি আংলং গোলাঘাট লখিমপুৰ ধেমাজি যোৰহাট মাজুলী শিৱসাগৰ চৰাইদেউ ডিব্ৰুগড় তিনিচুকীয়া ডিমা হাছাও কাছাৰ হাইলাকান্দি কৰিমগঞ্জ 16 আৰু 17 জানুৱাৰীত প্ৰচণ্ড শীতৰ আশংকা কৰা হৈছে বৰষুণ দিব গাজনি ঢেৰেকনি আহিব 18 জানুৱাৰীৰ পৰা লাহে লাহে উষ্ণতা বৃদ্ধিৰ সম্ভাৱনা আছে অসমত লাহে লাহে শীত হয়তো আঁতৰিব 18 তাৰিখৰ পৰা কিন্তু এই 18খন জিলাৰ বৰ্তমান বজ্ৰপাত গাজনি ধেৰেকনি বৰষুণৰ সতৰ্কবাণী দিয়া হৈছে অনাগত 2টা দিনলৈ আৰু প্ৰচণ্ড শীত নামিব আৰু সেই জিলাকেইখন আমি আপোনালোকক জনাই আছোঁ আমি কিছু সময় পিছত আপোনালোকক দেখুৱাম যে বতৰ বিজ্ঞান কেন্দ্ৰই কি বুলি কৈছে দক্ষিণ শালমৰা গোৱালপাৰা কোকৰাঝাৰ ধুবুৰী প্ৰচণ্ড শীতৰ লগতে কুঁৱলী নামি আহিব ডাঠ কুঁৱলী বৰপেটা বঙাইগাঁও নলবাৰী কামৰূপ দৰং একেই পৰিৱেশ ওদালগুৰি মৰিগাঁও নগাঁও হোজাই কাৰ্বি আংলঙত প্ৰচণ্ড শীত নামিব বতৰে পৰিৱৰ্তন দেখুওৱা হৈছে গোলাঘাট লখিমপুৰ ধেমাজি যোৰহাট মাজুলী এই ঠাণ্ডাৰ দিনত যদি শিলাবৰ্ষণ হয় ঠাণ্ডাৰ দিনত যদি বজ্ৰপাত পৰে গাজনি ঢেৰেকনি বৰষুণ আহে কি অৱস্থা হ'ব আৰু এই মুহূৰ্তত বতৰ বিজ্ঞান কেন্দ্ৰই এখন মেপ এখন মানচিত্ৰ প্ৰকাশ কৰিছে সেই মানচিত্ৰখনত কি আছে আমি পোনে পোনে গৈছোঁ সতীৰ্থ ময়ূৰী চৌধুৰীৰ কাষলৈ আমি ময়ূৰী চৌধুৰীৰ কাষলৈ গৈছোঁ ময়ূৰী হয় হয় ঋতুস্মিন শৰ্মা আজিৰ দিনটোত 18খন জিলাৰ বাবে এলাৰ্ট জাৰি কৰিছে ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা 18খন জিলাত যিহেতু প্ৰচণ্ড শীত নামিছে তাৰ মাজতেই যিহেতু ধুমুহা বৰষুণ লগতে প্ৰচণ্ড শীতৰ ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰ এলাৰ্ট জাৰি কৰিছে আৰু আজিৰ দিনটোত যি নতুন তালিকা প্ৰকাশ কৰিছে আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ এয়া ৰিজনেল মেটেৰলজিকেল চেণ্টাৰ গুৱাহাটীৰ তৰফৰ পৰা এখন জাননী আজিৰ দিনটোত প্ৰকাশ কৰিছে য'ত 18খনকৈ জিলাৰ ইয়াত নাম আছে 18খনকৈ জিলাত এলাৰ্ট জাৰি কৰিছে প্ৰথমতে আছে ধুবুৰী জিলাৰ নাম ধুবুৰীত 16 জানুৱাৰী অৰ্থাৎ আজিৰ দিনটোত থাণ্ডাৰষ্টৰ্ম উইথ লাইটনিং ভেৰি লাইকলি এণ্ড আইচলেটেড প্লেচেছ বুলি উল্লেখ কৰা হৈছে অৰ্থাৎ বজ্ৰপাত ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰো সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু 17 জানুৱাৰীত ধুবুৰীত ডেন্স ফগ ভেৰি লাইকলি এণ্ড আইচলেটেড প্লেচেছ অৰ্থাৎ কুঁৱলীৰ বাবে এলাৰ্ট জাৰি কৰিছে দুদিনৰ বাবে য়েল' এলাৰ্ট জাৰি কৰিছে ধুবুৰীত চাউথ শালমৰা মানকাছৰ অৰ্থাৎ দক্ষিণ শালমৰা মানকাছৰ বাসীৰ বাবেও এলাৰ্ট জাৰি কৰিছে থাণ্ডাৰষ্টৰ্ম উইথ লাইটনিং ভেৰি লাইকলি আইচলেটেড প্লেচেছ অৰ্থাৎ ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰো সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ইয়াৰ লগতে 17 জানুৱাৰী তাৰিখে কুঁৱলীৰ বাবে য়েল' এলাৰ্ট জাৰি কৰিছে ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰই গোৱালপাৰাবাসীৰ বাবে দুদিনৰ বাবে য়েল' এলাৰ্ট জাৰি কৰিছে প্ৰথম দিনটোত ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ বাবে এলাৰ্ট জাৰি কৰিছে আৰু দ্বিতীয় দিনটোত অৰ্থাৎ 17 জানুৱাৰী তাৰিখে কুঁৱলীৰ বাবে এলাৰ্ট জাৰি কৰিছে ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰই কোকৰাঝাৰতো দুদিনৰ বাবে এলাৰ্ট জাৰি কৰিছে কুঁৱলীৰ বাবে কোকৰাঝাৰত দুদিনৰ বাবে য়েল' এলাৰ্ট জাৰি কৰিছে চিৰাং বাক্সাত ন' ৱাৰ্ণিং বুলি উল্লেখ কৰা হৈছে অৰ্থাৎ চিৰাং আৰু বাক্সাবাসীৰ বাবে বহুত ভাল খবৰ ন' ৱাৰ্ণিং অৰ্থাৎ কোনো ধৰণৰ এলাৰ্ট জাৰি কৰা হোৱা নাই তাৰ পাছতে আছে বৰপেটা জিলাৰ নাম বৰপেটা জিলাত দুদিনৰ বাবে কুঁৱলীত এলাৰ্ট জাৰি কৰিছে য়েল' এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই বঙাইগাঁওবাসীৰ বাবে য়েল' এলাৰ্ট জাৰি কৰা হৈছে দুদিনৰ বাবে কুঁৱলীৰ য়েল' এলাৰ্ট জাৰি কৰিছে অৰ্থাৎ যিহেতু প্ৰচণ্ড শীত নামিছে তাৰ মাজতে যিহেতু এলাৰ্ট জাৰি কৰিছে আৰু অধিক তাপমাত্ৰা নিম্নগামী হোৱাৰ সম্ভাৱনা আছে নলবাৰী জিলাত দুদিনৰ বাবে য়েল' এলাৰ্ট জাৰি কৰিছে কামৰূপ ৰুৰেলত 3দিনৰ বাবে য়েল' এলাৰ্ট জাৰি কৰিছে 16, 17 আৰু 18 জানুৱাৰীলৈ য়েল' এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰথম দিনটোত থাণ্ডাৰষ্টৰ্ম উইথ লাইটনিং ভেৰি লাইকলি আইচলেটেড প্লেচেছ বুলি উল্লেখ কৰা হৈছে ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰো আশংকা আছে যাৰ বাবে বজ্ৰপাতৰ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই দুদিনৰ বাবে 17 আৰু 18 জানুৱাৰীত কুঁৱলীৰ বাবে এলাৰ্ট জাৰি কৰিছে কামৰূপ মেট্ৰ'ত যদি চাওঁ এদিনৰ বাবে ধুমুহা বৰষুণৰ এলাৰ্ট জাৰি কৰিছে বাকী দুদিনৰ বাবে কুঁৱলীৰ বাবে এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই দৰংবাসীৰ বাবেও এলাৰ্ট জাৰি কৰিছে দুদিনৰ বাবে দৰংবাসীৰ বাবে য়েল' এলাৰ্ট জাৰি কৰিছে অৰ্থাৎ সাৱধানবাণী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই দৰঙত দুদিন 16 আৰু 17 জানুৱাৰীত কুঁৱলীৰ বাবে এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ওদালগুৰিত
এদিনৰ বাবে এলার্ট জারি কৰিছে কোলি এলার্ট বতৰ বিজ্ঞান কেন্দ্র জারি কৰিছে মৰিগাঁওত ধুমুহা বৰষুণৰ বাবে এদিনৰ বাবে এলার্ট জারি কৰিছিল আৰু দুদিনৰ বাবে অৰ্থাৎ 17 আৰু 18 জানুৱাৰীত কোলিৰ বাবে এলার্ট জারি কৰিছে মৰিগাঁওবাসীৰ বাবে নগাঁওবাসীৰ বাবে এদিনৰ বাবে ধুমুহা বৰষুণৰ এলার্ট আছে আৰু দুদিনৰ বাবে আছে কোলিৰ এলার্ট হুজাইবাসীৰ বাবে তিনি দিনৰ বাবে এলার্ট আছে ইয়েলো এলার্ট জারি কৰিছে কোলিৰ বাবে এলার্ট জারি কৰিছে হুজাইবাসীৰ বাবে ওয়েষ্ট কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলঙত 16 জানুৱাৰীত ধুমুহা বৰষুণৰ এলার্ট জারি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই 17 জানুৱাৰীত কোলিৰ বাবে এলার্ট জারি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই বাকী কেইদিন নো ৱার্নিং বুলি উল্লেখ কৰিছে কাৰ্বি আংলঙত এদিনৰ বাবে ধুমুহা বৰষুণৰ এলার্ট আছে আৰু 17 জানুৱাৰী তাৰিখে কোলিৰ বাবে এলার্ট জারি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই গুলাঘাটৰ বাবেও গুলাঘাটবাসীৰ বাবে দুদিনৰ বাবে ইয়েলো এলার্ট জারি কৰিছে কোলিৰ বাবে এলার্ট জারি কৰা হৈছে প্ৰচণ্ড হিট নামিব পাৰে শোণিতপুৰবাসীৰ বাবে 16 জানুৱাৰী নো ৱার্নিং 17 জানুৱাৰী ধুমুহা বৰষুণৰ এলার্ট আছে অৰ্থাৎ শোণিতপুৰবাসীৰ বাবে 17 জানুৱাৰী তাৰিখে সাৱধানবাণী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই 18 জানুৱাৰী তাৰিখে ডেন্স ফগ ভেরি লাইকলি আইসোলেটেড প্লেসেস বলে উল্লেখ করেছে অর্থাৎ কোলিৰ বাবে ইয়েলো এলার্ট জারি করেছে বতৰ বিজ্ঞান কেন্দ্ৰই বিশ্বনাথবাসীৰ বাবে এদিনৰ বাবে ইয়েলো এলার্ট জারি করেছে আৰু 18 তাৰিখে কোলিৰ বাবে এলার্ট জারি করেছে লক্ষীমপুৰবাসীৰ বাবে ধুমুহা বৰষুণৰ বাবে দুদিনৰ বাবে এলার্ট জারি করেছে লক্ষীমপুৰত আৰু 18 জানুৱাৰীত কোলিৰ বাবে এলার্ট জারি করেছে বতৰ বিজ্ঞান কেন্দ্ৰই ধেমাজিত দুদিনৰ বাবে ইয়েলো এলার্ট জারি করেছে ধুমুহা বৰষুণৰ আৰু তৃতীয় দিনা অর্থাৎ 18 জানুৱাৰীত কোলিৰ বাবে এলার্ট জারি করেছে যোৰহাটত দুদিনৰ বাবে কোলিৰ ইয়েলো এলার্ট জারি করেছে মাজুলীত দুদিনৰ বাবে কোলিৰ ইয়েলো এলার্ট জারি করেছে শিৱসাগৰত এদিন অর্থাৎ 16 জানুৱাৰীত ইয়েলো এলার্ট জারি করেছে কোলিৰ বাবে 17 জানুৱাৰীত ধুমুহা বৰষুণৰ এলার্ট জারি করেছে আৰু তৃতীয় দিনা কোলিৰ বাবে এলার্ট জারি করেছে শিৱসাগৰবাসীৰ বাবে চৰাইদেউত তিনি দিনৰ বাবে ইয়েলো এলার্ট জারি করেছে প্ৰথম দিনটোত কোলিৰ বাবে দ্বিতীয় দিনটোত অর্থাৎ 17 জানুৱাৰী ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে ইয়াত উল্লেখ কৰা হৈছে থাণ্ডাৰষ্টৰ্ম লাইটনিং একম্প্লেইন উইথ হেইল ভেৰি লাইকলি এট আইছলেটেড প্লেচেছ বুলি উল্লেখ কৰিছে তৃতীয় দিন অৰ্থাৎ 18 জানুৱাৰী তাৰিখে ইয়াত কোৱালিৰ বাবে এলার্ট জাৰি কৰা হৈছে ডিব্ৰুগড়বাসীৰ বাবে দুদিনৰ বাবে য়েল' এলার্ট আছে ধুমুহা বৰষুণৰ আৰু তৃতীয় দিনা কোৱালিৰ বাবে এলার্ট জাৰি কৰিছে তিনিচুকীয়াবাসীৰ বাবে দুদিনৰ বাবে ধুমুহা বৰষুণৰ এলার্ট জাৰি কৰিছে ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰ আৰু 18 জানুৱাৰী তাৰিখে কোৱালিৰ বাবে এলার্ট জাৰি কৰিছে ডিমা হাছাত এদিনৰ বাবে ধুমুহা বৰষুণৰ এলার্ট জাৰি কৰিছে অৰ্থাৎ ডিমা হাছাতো ধুমুহা বৰষুণ হ'ব আৰু দুদিন 17 আৰু 18 জানুৱাৰীত কোলিৰ এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই কাছাৰ আমি দেখুৱাইছো কাছাৰৰ দুদিনৰ বাবে কোলিৰ এলার্ট আছে হাইলাকান্দি দুদিনৰ বাবে কোলিৰ এলার্ট আৰু করিমগঞ্জৰ সমান্তৰালকৈ হাইলাকান্দিৰ সদৃশ দুদিনৰ বাবে কোলিৰ এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ আজি দিনটোত বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এখন তালিকা প্ৰকাশ কৰা হৈছিল 18খনকৈ জিলাত এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ গতিকে সাৱধানে থাকক এক অতিকৈ উদ্বেগজনক খবৰ আমি আপোনালোকক জনাই আছো আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছো পুনৰবাৰ ডেস্কলৈ আহিবলৈ চেষ্টা কৰিছো আমি যিহেতু আজিৰ দিনটোত বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এখন তালিকা প্ৰকাশ কৰা হৈছে য'ত জিলাসমূহৰ নাম একাধিক্ৰমে উল্লেখ আছে আৰু জিলাসমূহৰ তালিকা প্ৰকাশ কৰিছে আমি আপোনালোকক জিলাসমূহ দেখুৱাইছো প্ৰথমতে আছে ধুবুৰী জিলাত এলার্ট জাৰি কৰিছে চাউথ শালমৰা মানকাছৰ দক্ষিণ শালমৰা মানকাছৰ দুদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে গোৱালপাৰাত দুদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে কোকৰাঝাৰত দুদিনৰ বাবে এলার্ট জাৰি কৰিছে চিৰাং বাক্সাত নো ৱার্নিং উল্লেখ কৰা হৈছে বৰপেটাবাসীৰ বাবে দুদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে বঙাইগাঁও দুদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে নলবাৰীত দুদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে কামৰূপ ৰুৰেলত তিনিদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে কামৰূপ মেট্ৰত তিনিদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে দৰঙত দুদিনৰ বাবে এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই উদালগুৰিত এদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে মৰিগাঁওত তিনিদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই মৰিগাঁওৰ পাছত নগাঁও জিলাৰ নাম আছে নগাঁও তিনিদিনৰ বাবে এলার্ট জাৰি কৰিছে গতিকে সাৱধানে থাকক নগাঁওতো এলার্ট জাৰি কৰা হৈছে হুজাইৰ এলার্ট জাৰি কৰা হৈছে তিনিদিনৰ বাবে আমি আপোনালোকক দেখুৱাইছো ওয়েষ্ট কাৰ্বি আংলং অৰ্থাৎ পশ্চিম কাৰ্বি আংলঙত দুদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে কাৰ্বি আংলঙত দুদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই গোলাঘাটত দুদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে শোণিতপুৰত প্ৰথম অৰ্থাৎ 16 জানুৱাৰী নো ৱার্নিং বুলি উল্লেখ কৰা হৈছে যদিও 17 আৰু 18 জানুৱাৰীত ইয়েলো এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই শোণিতপুৰৰ সমান্তৰালকৈ বিশ্বনাথতো নো ৱার্নিং 16 তাৰিখে ইয়াত উল্লেখ কৰা হৈছে কিন্তু 17 আৰু 18 তাৰিখে ইয়েলো এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই লক্ষীমপুৰত তিনিদিনৰ বাবে এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ধেমাজিত তিনিদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰা হৈছে যোৰহাটত দুদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰা হৈছে মাজুলীত দুদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই শিৱসাগৰত তিনিদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰা হৈছে গতিকে সাৱধানে থাকক তিনিদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰা হৈছে শিৱসাগৰত চৰাইদেউত তিনিদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰা হৈছে ডিব্ৰুগড়ত তিনিদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰা হৈছে তিনিচুকীয়াত তিনিদিনৰ বাবে ইয়েলো এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই তিনিচুকীয়াৰ পাছত আমি আপোনালোকক দেখুৱাইছো ডিমা হাছাওতো
চৰাইদেউ ডিব্ৰুগড় তিনিচুকীয়া সদৃশ তিনিদিনৰ বাবে য়েল এলাৰ্ট জাৰি কৰা হৈছে। কাছাৰত দুদিনৰ বাবে য়েল এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। হাইলাকান্দি আৰু কৰিমগঞ্জত দুদিনৰ বাবে য়েল এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। এই ১৮খন জিলাৰ তালিকা আজিৰ দিনটোত বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰকাশ কৰিছে। কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰাও সমগ্ৰ অসমতে য়েল এলাৰ্ট জাৰি কৰিছে আৰু ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আজিৰ দিনটোত এই তালিকাখন প্ৰকাশ কৰিছে আৰু য'ত ১৮খন জিলাত য়েল এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই।